হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই অনুৰাগ শৰ্মা, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ বা এটা ৰিমাইণ্ডাৰ দিবৰ কাৰণে ভিডিঅ'টো বনাইছোঁ যে এ পি এছ চিৰ শেহতীয়াকৈ যোনটো এছিষ্টেণ্ট একাউণ্টছ অফিচাৰৰ পোষ্ট ওলাইছিলে, দুটা ডিপাৰ্টমেণ্টত ওলাইছিলে, দুটা অৰ্গেনাইজেশ্যনত ওলাইছিলে, ইলেক্ট্ৰিচিটি গ্ৰীড, আছাম ইলেক্ট্ৰিচিটি গ্ৰীড কৰ্পৰেশ্যন লিমিটেড মানে AEGCL আৰু আছাম ইলেক্ট্ৰিচিটি আছাম পাৱাৰ ডিষ্ট্ৰিবিউচন কোম্পানী লিমিটেড APDCL। ঠিক আছে, এই দুটা পোষ্টৰ কাৰণে আপোনালোকে ছেপাৰেটলি এপ্লাই কৰিব লাগিব, পৰীক্ষাও ছেপাৰেটলি হ'ব, ছিলেবাছ এক্সাম পেটাৰ্ণ দুইটাৰে একেই। চ' মই অলৰেডি শ্বেয়াৰ কৰিছিলোঁ, চৰি, এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দুটা প্লে'লিষ্টৰ লিংক দিয়া আছে। ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া প্লে'লিষ্টত গ'লে মানে আপোনালোকে এই পৰীক্ষাকেইটাৰ লগত জড়িত সকলো ধৰণৰ ভিডিঅ'জ পাই যাব। খালি কথাটো হ'ল যে আজি লাষ্ট ডেট, চ' মই ৰিমাইণ্ডাৰ দিবৰ কাৰণে আপোনালোকৰ ভিডিঅ'টো বনালোঁ। চ' আজি 14th July 2024 মিডনাইট, চ' 14th July 2024 আজি মিডনাইট, আজি ৰাতি 12টালৈকে আপোনালোকৰ অনলাইন এপ্লিকেশ্যন কৰাৰ লাষ্ট ডেট আছে। ফি পে'মেণ্টৰ ডেট চাগে কাইলৈলৈকে লাষ্ট আছে। চ' আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰি ল'ব যিসকল বাকী আছিলে। চ' আজি লাষ্ট ডেট হয়, আজিয়ে লাষ্ট, আজিৰ পৰা আৰু কৰিব নোৱাৰে কাইলৈৰ পৰা। চ' সেইটো কাৰণে আপোনালোকে এপ্লাই কৰি লওক। আৰু লগতে কাৰোবাৰ যদি ফি পে'মেণ্টত কিবা প্ৰব্লেম পাইছে বা কিবা টেকনিকেল ইছ্যু ফেচ কৰিছে অনলাইন এপ্লিকেশ্যন কৰোঁতে, তেতিয়াহ'লে আপোনালোকে যেতিয়া অনলাইন এপ্লিকেশ্যন কৰোঁতে পৰ্টেলটো অ'পেন কৰিব, যেতিয়া তাতে ক্লিক কৰি পেলাই যেতিয়া আপোনালোকে নিজৰ এপ্লিকেশ্যন ছেকশ্যনত যাব, তাতে হেল্পলাইন নাম্বাৰৰ পৰা আদি কৰি আপোনালোকৰ মেইল আইডিলৈকে সব দিয়া আছে। মেইল আইডিটো বাৰু বাদ দিয়ক, হেল্পলাইন নাম্বাৰটো দিয়াই আছে, সেইটো এক্টিভেই থাকে ৱৰ্কিং ডেইজত। ৱৰ্কিং ডেইজ, আজি ৱৰ্কিং ডেইজ নহয়, চ' আজি বন্ধ, এক্টিভ নাথাকিব। চ' আপোনালোকক বাৰে বাৰে মই 3-4টা ভিডিঅ' বনাই কৈছিলোঁ যে কাৰোবাৰ যদি কিবা ইছ্যু ফেচ কৰে, বেলেগক নুসুধি সেই নাম্বাৰটো কণ্টেক্ট কৰিব, তেওঁলোকে ইজিলি ছল্ভ কৰি দিব। এতিয়া ধৰক ক'ৰবাত আপোনালোকে ইউটিউবৰ চেনেলতো কমেণ্ট কৰিলে মানে তেওঁ জাষ্ট তেওঁৰ নিজৰ ফালৰ পৰা কিবা এটা এডভাইচ দিব পাৰে, ঠিক আছে, ছাজেশ্যন দিব পাৰে, কিন্তু সেইটো চিয়'ৰ নহ'বও পাৰে, আপোনালোকে সেইটো কাৰেক্ট নহ'বও পাৰে। কিন্তু সেই নাম্বাৰটো কণ্টেক্ট কৰিলে আপোনালোকে এ পি এছ চিৰ লগত ডাইৰেক্টলি কানেক্ট হ'ব পাৰে, তেওঁলোকে ধুনীয়াকৈ এছিষ্টেঞ্চ দিব। সেই নাম্বাৰটো এক্টিভেই থাকে ৱৰ্কিং ডেইজত, মানডে টু ছেটাৰডে, ফ্ৰাইডে ছেটাৰডে, ছেটাৰডে ছেকেণ্ড ছেটাৰডে, ফ'ৰ্থ ছেটাৰডে বন্ধ থাকে। চ' সেই নাম্বাৰটোত অলৰেডি আপোনালোকে কণ্টেক্ট কৰিলে বহুতখিনি ইছ্যু ছল্ভেই হৈ যায়। চ' সেইটোৱে মই আপোনালোকক 3-4টা ভিডিঅ'জত আগতেও কৈছিলোঁ, সেইটো নাম্বাৰত কণ্টেক্ট কৰিব। চ' এতিয়াও কৈছোঁ, কিবা যদি ইছ্যু পায় সেই নাম্বাৰটো কণ্টেক্ট কৰি ল'ব, ঠিক আছে। আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰোঁতে যোনটো ছেকশ্যন অ'পেন কৰে তাতে থাকে হেল্পলাইন নাম্বাৰ বুলি ডাইৰেক্টলি দিয়াই, আৰু সেইটোত এনেকুৱা নহয় যে আপোনালোকে বিজি পাব, সেইটো কোনোবা নহয় কোনোবাই কল পিক কৰে। এইটো কল চেণ্টাৰৰ নিচিনা বহুতকেইজন মানুহ বহি থাকে, তাতে মেল ফিমেল বহুত কেইগৰাকীকেইজন থাকে, তাতে আপোনালোকে কোনোবাই ফোন কৰিলে আপোনালোকে তেওঁলোকে পিক কৰিবই, পিক কৰি লগে লগে আপোনালোকৰ বস্তুখিনি ছল্ভ কৰি দিব ইজিলি, ঠিক আছে, তেওঁলোকৰ ওচৰত গোটেইখিনি বস্তু থাকে। চ' সেইটো কাৰণে আপোনালোকে কিবা যদি ইছ্যু পায় সেইটো কণ্টেক্ট কৰি ল'ব, আৰু লগতে আজি মিডনাইটলৈকে লাষ্ট ডেট, আৰু সকলোৱে এপ্লাই কৰি লওক কোন কোন বাকী আছিলে। চ' এই ৰিমাইণ্ডাৰ দিবৰ কাৰণে এই ভিডিঅ'টো বনালোঁ। বাকী আৰু আপোনালোকে যদি প্ৰিপেৰেশ্যন কৰি আছে পৰীক্ষাবিলাকৰ কাৰণে, কিছুমান কোৰ্চেছ এভেইলেবল আছে, কোনোবাই যদি আগতে মোৰ পৰা কিবা কোৰ্চ লৈছিলে এবাৰ জনাই দিব কোনটো কোৰ্চ লৈছিলে, কাৰণ কিছুমান কোৰ্চৰ মেটেৰিয়েলছ কিছুমান কমন থাকিব পাৰে দুইটা কোৰ্চ বা তিনিটা কোৰ্চৰ মেটেৰিয়েলছৰ লগত। চ' সেইটো কাৰণে সেইখিনি মেটেৰিয়েলছ ডিডাক্ট কৰি নাইকিয়া, সেইখিনি ছেপাৰেট কৰি পেলাই যোনকেইটা মেটেৰিয়েলছ বাকী থাকিব সেইকেইটা ল'লেও হ'ব, তেতিয়া প্ৰাইচটো অলপ কমি যায়। চ' এ পি এছ চি এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ APDCL AEGCLৰ কাৰণে ফুল কোৰ্চ এটা এভেইলেবল আছে 400ত। ইয়াতে ইংলিছ, জেনেৰেল নলেজ, জেনেৰেল মেথমেটিক্স, 10 standardৰ যোনখন ডেস্ক্ৰিপটিভ পেপাৰ আহিব এইকেইখন পেপাৰ কভাৰ কৰা হৈছে 400 টকাৰ ভিতৰত। খালি কথাটো হ'ল যে যোনকেইটা কোৰ ছাবজেক্ট, মেথমেটিক্স, ষ্টেটিষ্টিক্স, একাউণ্টেঞ্চি, সেইকেইটা ডিগ্ৰী লেভেলৰ ছাবজেক্ট, সেইকেইটা বৰ্তমান কভাৰ কৰা হোৱা নাই, ঠিক আছে, সেইকেইটা নাপাব মোৰ কোৰ্চটোত। বাকী মেথমেটিক্স, জেনেৰেল নলেজ আৰু জেনেৰেল ইংলিছ ইয়াতে কোৰ্চটোত এভেইলেবল আছে 400ত। এ পি এছ চি ৰিচাৰ্চ এছিষ্টেণ্ট ফাইনেন্স ডিপাৰ্টমেণ্টৰ কাৰণে ফুল কোৰ্চ এটা এভেইলেবল আছে 400ত। এ পি এছ চি কম্বাইণ্ড কম্পিটিটিভ প্ৰিলিমিনাৰী এক্সামিনেশ্যন 2024-25ৰ কাৰণে ফুল কোৰ্চ এটা এভেইলেবল আছে 400ত। এ পি এছ চি CDPO চাইল্ড ডেভেলপমেণ্ট প্ৰজেক্ট অফিচাৰৰ জেনেৰেল ইংলিছ আৰু জেনেৰেল নলেজৰ কাৰণে ফুল কোৰ্চ এভেইলেবল আছে 300ত। আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট ADRE 2.0 ফুল কোৰ্চ এভেইলেবল আছে 350ত। উমেন এণ্ড চাইল্ড ডেভেলপমেণ্টৰ ষ্টেটিষ্টিকেল এছিষ্টেণ্টৰ ফুল কোৰ্চ এভেইলেবল আছে 350ত। আছাম পুলিচ SI কনষ্টেবল আৰু অন্যান্য পষ্টসমূহৰ কাৰণে ফুল কোৰ্চ এভেইলেবল আছে 350ত। এ পি এছ চি কম্পিউটাৰ অপাৰেটৰ ফুল কোৰ্চ এভেইলেবল আছে 300ত। এ পি এছ চি টুৰিজিম ডেভেলপমেণ্ট অফিচাৰৰ ফুল কোৰ্চ এভেইলেবল আছে 300ত। এ পি এছ চি মটৰ ভেহিকল ইন্সপেক্টৰ ফুল কোৰ্চ এভেইলেবল আছে জেনেৰেল ষ্টাডিজ পেপাৰখনৰ ওপৰত 400ত। আৰু কাৰেণ্ট এফেয়াৰ্ছ কোৰ্চখিনিত January 2023 পৰা June 2024লৈকে কভাৰ কৰা হৈছে। এতিয়া জুলাই মাহৰ আজি 14 তাৰিখ হৈছে, জুলাই মাহটো কমপ্লিট হ'লেহে আপোনালোকে জুলাই মাহৰ ফুল মান্থটোৰ কাৰেণ্ট এফেয়াৰ্ছবিলাক পাই যাব, আৰু জুলাই মাহৰ কাৰেণ্ট এফেয়াৰ্ছ আপোনালোকে আগষ্টৰ 1, 2, 3 এই তিনিদিনৰ ভিতৰত আপডেট হয় আৰু কোনোবা এটা দিনত। চ' তেতিয়া আপোনালোকে পাব, তাৰ কাৰণে আপোনালোকে জাষ্ট মোক হোৱাটছএপত ৰিমাইণ্ডাৰ মেছেজ এটা দিলেই হ'ল যে প্ৰিভিয়াছ মান্থৰ কাৰেণ্ট এফেয়াৰ্ছ লাগে। চ' জুলাই মাহৰ কাৰেণ্ট এফেয়াৰ্ছখিনি আপোনালোকে আগষ্টত পাই যাব, বাকী এতিয়া কোৰ্চ ল'লে আপোনালোকৰ জুনলৈকে কাৰেণ্ট এফেয়াৰ্ছ আপ মানে এভেইলেবল থাকিব কোৰ্চবিলাকত।
আর কারেন্ট এফেয়ার্সও আপনাদের এবার কোর্স করলে লাইফ টাইমের কারণে অ্যাক্সেস পাই যাব, তার কারণে আপনাদের আরও এক্সট্রা পে করব না লাগে। বাকি এই কোর্সবিল এম সি কিউ ফর্মেটত আছে, এক্সপ্লেনেশন আছে, যত নেসেসারি স্টেপ বাই স্টেপ এক্সপ্লেনেশন ফর্মুলা আছে ম্যাথস রিজনিং বিলাকত। আর এ পি এস সির কিছু মেটেরিয়ালসত আপনাদের স্টেটমেন্ট বেস কুয়েশনও পাব এজ পার এ পি এস সির নিউ এক্সাম প্যাটার্ন। আর কোনবা যদি ইন্টারেস্টেড আছে তো এই হোয়াটসঅ্যাপ নম্বরটি 9706557851, এই হোয়াটসঅ্যাপ নম্বরটি মেসেজ করে জানাক আপনাদের কোন কোর্স লাগে, পেমেন্টর লিঙ্ক দি দিম, কোর্স ডিটেলস দি দিম, কোর্সত কি কি কন্টেন্টস থাকবে কি কি থাকব সেইখিনি দি দিম, কোর্সর ডিটেলস দি দিম, পেমেন্টর লিঙ্ক দি দিম, পেমেন্ট করার লগে লগে আপনাদের গোটে কোর্সটি পিডিএফ ফর্মেটত নিজের হোয়াটসঅ্যাপতে গোটেখিনি বস্তু পাই যাব, ঠিক আছে। আর ইয়াতে যোন হোয়াটসঅ্যাপ নাম্বার দিয়ে আছে সেইটত অনুগ্রহ করে কল নকরবে, সেই জাস্ট হোয়াটসঅ্যাপ মেসেজের কারণে এভেলেবল, কলর কারণে এভেলেবল নহয়। বাকি এইখানে জানাবর কারণে ভিডিওটি বানাইছো, বাকি এই ভিডিওটির ডেসক্রিপশন আর কমেন্ট সেকশন চেক করক, তাতে কোর্সখিনির কথা আর এবার উল্লেখ করা আছে, ভিডিও ডেসক্রিপশন আর কমেন্ট সেকশনত পাই যাব। লগতে এ পি এস সি এসিস্ট্যান্ট অ্যাকাউন্টস অফিসার দুটা প্লেলিস্ট ক্রিয়েট করে থাকা আছে দুটা ডিপার্টমেন্টের কারণে, এ পি ডি সি এল আর এইচ ডি সি এল। সো এই ভিডিও ডেসক্রিপশনত গিয়ে সেই প্লেলিস্ট দুটা আপনাদের চেক করব, তাতে সকল ধরনের ভিডিওস পাই যাব এই পরীক্ষাটার জড়িত। লগতে মোৰ আৰু এটা চ্যানেল আছে অসম আইকিউ বুলি, সেই চ্যানেলটোৰ লিঙ্কটো এই ভিডিওটোৰ ডেসক্রিপশনত দিয়া আছে, আপোনালোকে সেইটো চ্যানেলো সাবস্ক্রাইব কৰিব পাৰিব, যাতে ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ কম্পিটিটিভ এক্সামসবিলাক দিয়াৰ ক্ষেত্ৰত আৰু অলপ এক্সট্ৰা গাইডেন্স পাই যায়। বাকি মোৰ ভিডিওসবোৰ চাই যদি ভাল পায় মোৰ চ্যানেলটো সাবস্ক্রাইব কৰি লব, আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্রেন্ডস রিলেটিভস আৰু চিনাকি এক্সপিৰিয়েন্স আছে তেওঁলোকৰ লগত মোৰ চ্যানেলটো শেয়ার কৰিব। লগতে কমেন্ট সেকশনত জনাব কিবা যদি কুৱেশ্চন থাকে ডাউট থাকে, মই নিশ্চয় আপোনালোকৰ কুৱেশ্চনস আৰু ডাউটসবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। বাকি আজিৰ ভিডিওটো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰ পৰা বিদায় ললোঁ, কাইলৈ পুনৰ এটা নতুন ভিডিও লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম, তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক, সকলোৱে অল দি বেষ্ট থাকিলে, বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ, ভাৰত মাতা কি জয়, জয় অসম।